তারপর শাক পাচলি অথবা ফলমূলরে হলে স্থিরচিত্র বিচিত্রী বিচিত্রী শাক পাচলি অথবা ফলমূলর স্থিরচিত্র হৈছে ফাস্টিয়ার এটা নৈৰ পাৰৰ দৃশ্য অংকন কৰি ৰং অথবা পেন্সিল শেডিং কৰা ফাস্টিয়া নৈৰ পাৰৰ দৃশ্য অংকন কৰিব লাগিব সেকেন্ড ইয়াৰ চৰাই ডালত পৰি থকা চৰাই এটা চৰাই নহয় দুটা তিনিটা যিমান এটা ডালত পৰি থকা চৰাইৰ ছবি অংকন কৰা পানী ৰং ব্যৱহাৰ কৰিবা থাৰ্ড ইয়াৰ জন্তুৰ ছবি অংকন কৰি পানী ৰং ব্যৱহাৰ কৰিবা জন্তুটো অকল জন্তুটো আঁকি থলে নহ'ব বেকগ্ৰাউণ্ড দিব লাগিব তাত ধুনীয়াকৈ হাবি জংঘল কিবা এটা দিব লাগিব এইটো নম্বৰ গোটেইখিনি পাই গ'লা পিপি ট্ৰী পাত আৰু কলিৰে সৈতে পানীত ফুলি থকা পদুম ফুলৰ ছবি আঁকি ৰং কৰা পাত আৰু কলিৰে সৈতে পানীত ফুলি থকা পদুম ফুলৰ ছবি আঁকিব লাগিব হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং টু অল অফ ইউ আজি মানে কি মই যিখন আৰ্ট স্কুলত আৰ্ট শিকাওঁ মানে ড্ৰয়িং শিকাওঁ সেইখন আৰ্ট স্কুলত আজি মানে কি ছয় মাহিলী এক্সাম আছে ষ্টুডেণ্টবিলাকৰ মানে অল ক্লাছতে ছয় মাহিলী এক্সাম লোৱা আছে চ' মানে কি কোনে কেনেকৈ আঁকে মই অলপ দেখুৱাব চেষ্টা কৰিম গোটেই ভিডিঅ'টো চাই থাকিব মই বহুদিন ভিডিঅ' দিয়া নাই বাৰু মানে বহুত দিনৰ মূৰত এইটো এটা ভিডিঅ' দিলোঁ আৰু ৰিচেণ্টলি মোৰ এটা ড্ৰয়িং ভিডিঅ' আহি আছে খুব ডাঙৰ পেইণ্টিং এখন বনাই আছোঁ মই চ' খুব সোনকালে পাব উইদিন 10 days ড্ৰয়িংটো পাই যাব আপোনালোকে চ' চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব চ' বলক চাওঁ বাৰু কোনে কেনেকৈ আঁকে গতিকে আজি গম পোৱা যাব কোনে কিমান প্ৰেক্টিছ কৰি আহিছে আজি আৰু কি ক'ম ঠিকে আছে অ'কে আছে বাৰু আৰু ভাল হ'ব লাগিব বেছি প্ৰেক্টিছ কৰিলে বেছি ভাল হ'ব না আৰু অলপ বেছি প্ৰেক্টিছ কৰিব পাৰোঁ কিছুমান কথা শিকিব লগা আছে ক্লাছৰ টাইমত মনোযোগ দিবা শুনিছা কালাৰ কৰা নাই মই যেতিয়া ক্লাছত শিকাওঁ কালাৰ কৰা কালাৰ কৰিবা তেতিয়া যিবিলাক বস্তু ভুল হয় মই শিকাই দিব পাৰিম শুনিছা চাওঁ তোমাৰ মানে পদুম ফুলৰ এইটো চাইডে তুমি দেখা পালা এইটো চাইডেও অকণমান আছে এইটো চাইডো এনেকৈ মুঠতে ইয়াতে পা ইয়াতে এনেকৈ এনেকৈ মাজে মাজে দিলে অলপ ভাল দেখা হয় কি নাম আছিল তোমাৰ আহি আছে নেকি ক'ত থকা যা থকা নাই এইটো কোনে আঁকিছে অংশমান আছিল ন তোমাৰ নামটো বেলেগ আছিল অংশমান আছিল ন ধুনীয়া নাম এটা কালাৰ কৰা স্কেটছ অলপটো ৰাখি লাগি কিনে কালাৰ কৰি দিয়া ষ্টাৰ্ট কৰিব লাগে ইমান আৰু আকৌ সময় নাথাকে বাতাবৰণ
বেছিকৈ প্ৰেক্টিছ কৰা লাগিব। বহুত লাহে লাহে কি চাওঁ তুমি। ওকে, বিগ্রান্ত আগতে মাৰি ল'ব লাগে তোমালোকে লাইট দি। কি চলে এখিলা দিয়েছো খাব তো আপোনালোকে দেখিলে কোনে কেনেকৈ ড্ৰয়িংবিলাক কৰিলে। চ' যিবিলাকে ভালকৈ প্ৰেক্টিছ কৰি আহিছে ঘৰত বা ক্লাছত মানে এটেনশ্যন দিছিল, চ' সেইবিলাকে অলপ ভালকৈ পাৰিছে। যিবিলাক ধৰ ভালকৈ এটেনশ্যন দিয়া নাছিল সিহঁতৰ অলপমান মধ্যম হৈছে, বাৰু আটাইখিনি প্ৰায় আঁকিব চেষ্টা কৰিছে ভালেই। আৰু ঘৰত প্ৰেক্টিছ কৰিব লাগিব, বেছি প্ৰেক্টিছ কৰিলে বেছি ভাল হ'ব বা কিছুমান নতুন নতুন স্কিল শিকিব পাৰিব। চ' প্ৰেক্টিছেই মানে পাৰফেক্ট কৰিব। তো আজিলৈ এৰিছোঁ, বাই, লগ পাম নেক্সট ভিডিঅ'ত।